বিশ্ব পর্যটন দিবসৰ দিনটোতে মুকলি হল মানস ৰাষ্ট্ৰীয় উদ্যান। পুৱাই বাদ্যযন্ত্ৰৰ শব্দ, নাচে গানে মুখৰিত হল মানসৰ আকাশ বতাহ। ৰাষ্ট্ৰীয় উদ্যানৰ সমুখতে ৰখা হল পৰ্যটকৰ বাবে হাতী। মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাহবাৰী ৰেঞ্জত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফিতা কাটি ৰাষ্ট্ৰীয় উদ্যানখন মুকলি কৰে। তাৰ পাছতে প্ৰমোদ বৰুসহ মন্ত্ৰীগৰাকীয়ে ৰাফটিং কৰে। পৰ্যটন মন্ত্ৰীগৰাকীৰ আশা, পূৰ্বৰ তুলনাত এইবাৰ পৰ্যটকৰ সংখ্যা বৃদ্ধি পাব। ইয়াত যেটো পরিবেশ আজি দেখিছো, এই পরিবেশৰ পৰা নিশ্চিত যে এইবাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানে বিগত বছৰসমূহৰ সকলো ৰেকৰ্ড ভংগ কৰিব। যোৱা কেইটামান বছৰ মানাহ অঞ্চলত যি ধৰণৰ শান্তি আৰু সুৰক্ষাৰ কথা আহিছে, এই কথাবিলাকে মানাহৰ পৰ্যটকৰ সংখ্যা বৃদ্ধিত যথেষ্ট অৰিহণা যোগাইছে। আৰু মই ভাবোঁ যে সেই এই অঞ্চলটো যিহেতু ভৌগোলিকভাৱে খুব সুন্দৰ অঞ্চল। ইফালে নতুন পর্যটন বর্ষৰ বাবে ন উদ্যমেৰে সাজু কাজিৰঙা। পর্যটকৰ বাবে এক অক্টোবৰৰ পৰা মুকলি হ'ব ৰাষ্ট্ৰীয় উদ্যানখন। প্ৰাকৃতিক অপূৰ্ব সৌন্দৰ্যই দেশ বিদেশৰ পর্যটকক হাত বাউল দি মাতে কাজিৰঙালৈ। পৃথিৱী বিখ্যাত এশিঙীয়া গঁড়ৰ লগতে জৈৱ বৈচিত্ৰ্যৰ ৰম্যভূমি কাজিৰঙা চাবলৈ ঢাপলি মেলি আহে দেশ বিদেশৰ বিভিন্ন পর্যটক। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।